ডেয়াৰ বেয়ৰ্চ প্ৰতিদিনৰ নিচিনা আজি আপোনালোকৰ মাজত আৰু এখন নতুনকৈ ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিলোঁ আজি আপোনালোকৰ মাজতে এইখন আপডেট ওলাই আহিছে আপোনালোকৰ জব কাৰ্ডৰ ফালৰ পৰা যদিহে আপোনালোকৰ ঘৰত জব কাৰ্ড আছে তেনেক্ষেত্ৰত আজি আপোনালোকৰ মাজত এইখন ভিডিঅ' অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আহিছে তেনেক্ষেত্ৰত আমি আশা কৰিলোঁ আপোনালোকে ভালদৰে ভিডিঅ'খন মনোযোগ সহকাৰে ষ্টেপ বাই ষ্টেপ চাই থাকিব তেনেক্ষেত্ৰত বলক আমি চাই আলোচনা কৰিম এইখন আপডেট কি যদিহে আপোনালোকৰ ঘৰত জব কাৰ্ড আছে তেনেক্ষেত্ৰত সকলো জবকাৰ্ডতে অলৰেডি পইচা সোমাই গৈছে এইখন নতুন বছৰৰ মাজতে যদি আপোনালোকে চেক কৰায় তেনেহ'লেতো অতি সোনকালে চেক কৰি ল'ব আৰু যদি সেই এইখন ভিডিঅ'ৰ জৰিয়তে চেক কৰিব বিচাৰে তেনেহ'লে কেনেকৈ চেক কৰিব আহক আমি সকলোখিনি ষ্টেপ বাই ষ্টেপ আপোনালোকে দেখাই দিম ছ' ফ্ৰেন্স আগলৈ আপোনালোকে ভিডিঅ'খন ভালদৰে ষ্টেপ বাই ষ্টেপ চাই থাকিব আপোনালোকে প্ৰথমতে যিকোনো এটা প্ৰাউজৰ অ'পন কৰি ল'ব অপেন কৰি লোৱাৰ পিছত আপোনালোকে এটা চাৰ্চ কৰি দিব নাৰেগা ছাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব ছ' ফ্ৰেন্স আপোনালোকৰ সুবিধাৰ্থ মই ডিছক্ৰিপশ্যনত লিংক দি থ'ম সেইখনো লিংকত ক্লিক কৰি আপোনালোকে এইখন পেজত আহিব পাৰিব কিয়নো বহুতৰ অসুবিধা হয় কিয়নো বহুতো কমেণ্ট কৰিছে দাদা আমি এইখন পেজত কেনেকৈ যাম আপোনালোকে ডাইৰেক্ট এইখন পেজত কেনেকৈ গৈছে চ' মই এইখন ভিডিঅ'টো অলৰেডি সকলোখিনি কৈয়ে দিওঁ যে ডিছক্ৰিপশ্যনত লিংকত ক্লিক কৰি দিয়া লগাই এইখন পেজত আহিব পাৰিব কিন্তু বহুতে এইখন পেজৰ বিষয়ত নাজানে চ' তাৰ কাৰণে মই সকলোখিনি প্ৰচেছ ষ্টেপ বাই ষ্টেপ দেখাই দিম আগত আপোনালোকে বাৰদৰে চাই থাকিব তাৰপিছত দেখাব আপোনালোকৰ ওচৰত এনেকুৱা এটা পেজ আহি যাব এনেকুৱা পেজৰ পিছত জাষ্ট আপোনালোকে স্কুল অন কৰিব স্কুল অন কৰাৰ পিছত আপোনালোকে ইয়াতে দেখা পাব মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট জাষ্ট আপোনালোকে এইখন লিংকত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত একো নতুন ফেজ অ'পেন হৈ যাব ছ' ফ্ৰেণ্ড ভিডিঅ'খন সম্পূৰ্ণকৈ দেখাৰ আগতে আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট যদিহে আপোনালোকে মৰি চেনেলত প্ৰথমবাৰ কৰা ভিজিট কৰি থাকে তেনেক্ষেত্ৰত মৰি চেনেলখন ছাবস্ক্ৰাইব কৰি তাৰ লগত থকা বেলকেনটো প্ৰেছ কৰি ৰাখিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ভিডিঅ' আমি প্ৰতিদিন আপলোড কৰিম ছ' ফ্ৰেণ্ডছ এতিয়া বলক আমি ভিডিঅ'খন আৰম্ভ কৰোঁ আপোনালোকে দেখা পাইছে আপোনালোকৰ ওচৰত এনেকুৱাকৈ এটা পেজ আহি যাব তাৰপিছত আপোনালোকে ইয়াতে দেখা পাব চাবেই ইয়াতে পঞ্চায়ত জি পি পি এছ বাই জেড পি আপোনালোকক মই জুম কৰি দেখাই দি আছোঁ আপোনালোকে এইখন লিংকত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত অলপমান ল'ডিং ল'ব ল'ডিং লোৱাৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহিব যদিহে আপোনালোকে পেজখন ডেক্সটপ চাইডত কৰা নাই তেনেহ'লে ডেক্সটপ ছাইডত কৰি ল'ব ডেক্সটপ চনত তেনেকুৱা কৰিব চাব ইয়াতে থ্ৰিডত থ্ৰিডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চে ইয়াতে ডেক্সটপ ছাইট আপোনালোকৰ ডেক্সটপ ছাইডত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে এইখন অনলি ডেষ্টমেটত অফিন হৈ যাব তাৰপিছত আপোনালোকে ইয়াতে স্কুল অন কৰিব স্কুল অৰ্ণ কৰাৰ পিছত আপোনালোকে ইয়াতে আকৌ চাব ইয়াতে দেখা পাইছে আপোনালোকৰ ওচৰত ইয়াতে দুটা অপশ্যন দেখা পাইছে আপোনালোকে চাব ইয়াতে গ্ৰামীণ পঞ্চায়ত জাষ্ট আপোনালোকে গ্ৰামীণ পঞ্চায়তত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ মেইন ভেজখন এনেকুৱাকৈ আহি যাব তাৰপিছত আপোনালোকে ইয়াতে দেখুৱাব চাব ইয়াতে জেনেৰেল ৰিপৰ্ট আপোনালোকে জেনেৰেট ৰিপৰ্টত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এখন নতুন বেজ এনেকুৱাকৈ আহি যাব তাৰপিছত ইয়াৰ পৰা আপোনালোকৰ ষ্টেটখনো চিলেক্ট কৰি ল'ব ছ' মই আছাম বাইজ চিলেক্ট কৰি লৈছোঁ আপোনালোকৰ যিখনে আপোনালোকে চিলেক্ট কৰি ল'ব ছ' আপোনাৰ মই ডিছক্ৰিপশ্যন দিয়া লিংকত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এইখন বেচ এনেকুৱাকৈ আহি যাব তাৰপিছত আপোনালোকে ইয়াৰ পৰা চাবই ইষ্টেট ইয়াৰ পৰা আপোনালোকৰ ফাইনেন্সিয়েল এয়াৰখন প্ৰথমতে চিলেক্ট কৰি ৰাখিব তাৰপিছত চাবি ইয়াতে আপোনালোকৰ ষ্টেটখন অলৰেডি চিলেক্ট কৰি থাকিব ইয়াতে আপোনালোকৰ ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব আমাৰ ডিষ্ট্ৰিক্টখন আমি চিলেক্ট কৰি লৈছোঁ আপোনালোকৰখন আপোনালোকে চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে ক্লিক কৰি আপোনালোকৰ ব্লকখন চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত ইয়াতে দেখিব আপোনালোকৰ পঞ্চায়ত আপোনালোকৰ জি পি পঞ্চায়তখন ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে জাষ্ট ইয়াতে দেখা পাব প্ৰচিড আপোনালোকে প্ৰচিডত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এইখন বেছ অলৰেডি এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকে ইয়াতে দেখা পাব চাব ইয়াতে প্ৰথমৰ যিটো অপশ্যন আহিছে সেইখন চাব আপোনালোকে ইয়াতে চাৰি নম্বৰ যিখন অপশ্যন দেখা পাইছে ইয়াতে চাব জব কাৰ্ড বাই এমপ্লয়মেণ্ট ৰেজিষ্টাৰ ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে পে'জখন আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব ইয়াৰ পৰা এতিয়া দেখা পাব ইয়াতে আপোনালোকৰ নাম ক'ত আছে ইয়াৰ পৰা আপোনালোকৰ নামখন ইয়াৰ পৰা আপোনালোকে প্ৰথমতে চাই ল'ব চাই লোৱাৰ পিছত আপোনালোকে দেখাব ইয়াতে আপোনালোকৰ জবকাৰ্ড নাম্বাৰ জাষ্ট আপোনালোকে জবকাৰ্ড নাম্বাৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব চাব ইয়াতে সকলোখিনি ডিটেইলছ এনেকুৱাকৈ শ্বৈ হৈ যাব শ্বৈ হৈ যোৱাৰ পিছত আপোনালোকে স্কুল অনু কৰিব স্কুল অন কৰাৰ পিছত দেখাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকে দেখাব এইখন ইয়াৰ কোনখন ইয়াৰ পৰা আপোনালোকে কিমান সময় সকলোখিনি ষ্টেটমেণ্ট আপোনালোকে চাব পাৰিব ছ' ফ্ৰেন্স এতিয়া আপোনালোকে ইয়াতে চানমৰ দেখা পাই আছে ঊনত্ৰিছ তাৰিখ দহ মাছ দুহেজাৰ একৈছত ইয়াতে সোমাইছে চাব কিমান টকা ট'টেল এমাউণ্ট অফ দ্য ৱৰ্কাৰ ডান চাব ইয়াতে দুই হাজাৰ ছয়শ অষ্টাশী টকা সোমাইছে ছ' ফ্ৰেণ্ডছ তাৰপিছত চাব আপোনালোকৰ ওচৰত এনেকুৱাকৈ সকলোখিনি চাব পাৰিব আপোনালোকৰ সোমাইছে নে নাই কিয়নো বহুতৰে এইখন অলৰেডি পইচা সোমাই গৈছে যদিহে সোমোৱা নাই তেনেক্ষেত্ৰত এইখন অতি সোনকালে সোমাই যাব আৰু যদি সোমাইছে তেনেক্ষেত্ৰত আপোনালোকক মোৰ তৰফৰ পৰা কংগ্ৰেচুলেশ্যনছ ছ' ফ্ৰেঞ্চ এতিয়া বোলক আপোনালোকে এনেকুৱাকৈ সকলোখিনি ষ্টেপ বাই ষ্টেপ চাই ল'ব পাৰিব যদিহে আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পুল হৈ থাকে তেনেকুৱা ধৰণৰ আপোনালোকৰ বন্ধু বান্ধৱসকলৰ লগত শ্বেয়াৰ কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি প্ৰতিদিন লৈ আহিম থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'